Hey guys, welcome back to my channel. আহক মোৰ লগত আজি পনীৰ বনাও। মই ভেজ ৰেচিপি ইমান বেছি নিদিওঁ, তথাপিতো পনীৰ মোৰ ফেভৰেট, তো মই ভেজ ৰেচিপিও আনো পনীৰৰ। তো আহক আজি পনীৰ বনাও মোৰ লগত। পনীৰ বনাবলৈ ইনগ্ৰিডিয়েণ্টখিনি আপোনালোকে দেখিয়ে আছে, চাই ল'ব। ৰেচিপিটো বহুতেই ইজি হয়। এতিয়া মই কৰিছোঁ, কেৰাহীখন গৰম কৰিছোঁ, তাতে মই 2 স্পুন বাটাৰ এড কৰি দিম। বাটাৰখিনি মেল্ট হ'ব আৰু ইয়াতে বাটাৰখিনি মেল্ট হোৱাৰ পিছত কুটি লোৱা নহৰু আৰু জলকীয়াখিনি দি দিম মই। অকণমান ভজা হোৱাৰ পিছত মই ইয়াতে পনীৰখিনি এড কৰি দিম। লাহে লাহে লৰাই দিব, নহ'লে পনীৰখিনি ভাঙি যোৱাৰ চান্স থাকে, যিহেতুকে পনীৰবোৰ কোমল হৈ থাকে ন। এতিয়া ইয়াতে নিমখখিনি এড কৰিম, জলকীয়া গুড়িখিনি এড কৰি দিম আৰু এড কৰিম চিলি ফ্লেক্সখিনি। আৰু বহুত ধুনীয়াকৈ মিক্স কৰি দিব এইখিনি। আৰু এতিয়া 5 মিনিটমান মিডিয়াম ফ্লেমত ফ্ৰাই কৰিব লাগিব এইখিনি। দেখিছেনে কালাৰটো কেনেকুৱা আহিছে? দেখিয়ে খাওঁ খাওঁ লাগিছে নহয় জানো? এতিয়া একেবাৰে লাষ্টে কচুৰি মেথিখিনি এড কৰি দিব টেষ্টৰ কাৰণে। কচুৰি মেথিৰ লগত আপোনালোকে যদি বিচাৰে ধনিয়া পাতো এড কৰি দিব পাৰে, মোৰ তাতে নাছিলে মই নিদিলোঁ। আৰু ৰেডি আমাৰ চুপাৰ টেষ্টি গাৰ্লিক পনীৰ। কেনেকুৱা ইজি হয় নহয়নে বনাবলৈ? প্লিজ এবাৰ বনাই খাবচোন, আপোনালোকেও বনাই খাই পেলাই মোক জনাব কেনেকুৱা পালে। আৰু যদি এনেকুৱা ৰেচিপি আকৌ বিচাৰে আৰু ভ্লগ বিচাৰে, প্লিজ ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আজিলৈ বাই বাই, টেক কেয়াৰ।